নমস্কাৰ। আজি বিষ্ণু ৰাভা দিৱস উপলক্ষে কলা গুৰুজনলৈ শ্ৰদ্ধা জনাই মই লুকিমণি বৰুৱা ভূঞাই বিষ্ণু ৰাভা নমৰে মই আকৌ আহিম শীৰ্ষক এটি স্বৰচিত কথিকা পাঠ কৰিবলৈ লৈছোঁ। বিষ্ণু ৰাভা নমৰে মই আকৌ আহিম, ইহঁতবোৰে কৈছে ভয় নকৰিবি, ভাল হ'ব। হেৰ, কেঞ্চাৰ আৰু ক'ৰবাত ভাল হয়নে? মোৰ আগত আকৌ এইবোৰ কিহৰ ফাক ফুক? মই ৰাইজৰ বাবে জীয়াই থাকিলোঁ 60 বছৰ, ৰাইজক কি দিলোঁ নাজানো, আৰু কিবা কৰাৰ শক্তি মোৰ নাই। কিন্তু আজি ৰাইজে মোক বচাবলৈ বিচাৰিছে, পুনৰ মোৰ জী থাকিবলৈ মন গৈছে। বিষ্ণু ৰাভাৰ নিজৰ কথা এয়া, জীৱনৰ অন্তিম ক্ষণত মৰণৰ লগত অপ্ৰাণ যুঁজ কৰি ভাগৰি পৰা শক্তিশালী ৰাভাৰ দুৰ্বল কণ্ঠৰ প্ৰকাশ। কিন্তু বিষ্ণু ৰাভাৰ মৃত্যু হ'ল, কোনেও তেওঁক জীয়াই ৰাখিব নোৱাৰিলে। কমৰেড ৰাভা আকৌ এবাৰ এই অসম ভূমিত কৰ্মৰ বীজ সিঁচিবলৈ উভতি নাহে। বিষ্ণু ৰাভাক অপ্ৰাণ চেষ্টাৰে জীয়াই তুলিবলৈ বিচৰা সেই অসমীয়াসকলো আজিৰ অসমত নাই। কিছুদিনৰ আগলৈকে বিষ্ণু ৰাভা আৰু তেওঁৰ আদৰ্শক জীয়াই ৰাখিবলৈ ৰংচঙীয়া মণ্ডপ আৰু নিয়ন লাইটৰ পোহৰত সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছিল অতি আগ্ৰহ আৰু উলাহেৰে। এতিয়া সেই উলাহো স্তিমিত হৈ আহিছে। হালোৱা সজোৱা বনোৱাৰ লগত আত্মনিমৰ্জিত বিষ্ণু ৰাভাক আমাৰ মাজত মাত্ৰ এটা দিনতেই মনত পৰে, সেয়া হ'ল 20 জুন। বিষ্ণু ৰাভা কিম্বদন্তী হৈ নাযায় কেৱল এই দিনটোৰ বাবেই, কাৰণ প্ৰতি বছৰতেই এই তাৰিখটো থাকিব বাতৰি কাকত আলোচনাৰ এক পৃষ্ঠা ৰাভাৰ নামত উৎসৰ্গা কৰা হ'ব আৰু ধূপ ধূনা ফুলৰ মালাৰে পৰিবেষ্টিত এখন ফটো প্ৰকাশ হ'ব। এনেদৰে আমি এক মহান প্ৰতিভাৰ জয়গান গোৱাৰ বাদে অন্য যে একোৱেই কৰিব পৰা নাই। বিষ্ণু ৰাভাৰ মৃত্যুৰ পাছত হেমাংগ বিশ্বাসদেৱে কৈছিল, তেওঁৰ দৰে সৰ্বতোমুখী সংগ্ৰামী ব্যক্তিত্বৰ তুলনা দিয়া লোক আৰু নোলায়। ৰাভাই সমাজবাদ প্ৰতিষ্ঠাৰ বাবে যি হাতেৰে ষ্টেণ্ডগান তুলি লৈছিল সেই হাতেৰে ছবি আঁকিছিল, গাঁৱৰ কৃষকৰ লগত একেলগে নাচিছিল গাইছিল, অসমৰ ঐতিহ্যমূল্য সত্ৰীয়া নাচ ওজাপালি সুধি সমাজৰ আগত পৰিৱেশন কৰিছিল। জীৱনৰ বহুকাল যি কাৰাগাৰত কটাইছিল তেওঁৱে আকৌ ফিল্ম ষ্টুডিঅ'ৰ বন্তিৰ পোহৰত কেমেৰাৰ আগত থাকি অভিনয়ো কৰিছিল, কেমেৰাৰ পাছত থাকি চিত্ৰ পৰিচালনাও কৰিছিল। ৰাভা আছিল পাহাৰ আৰু সমতলৰ সবাতোকৈ আপোন মানুহ, সমন্বয়ৰ সেতু। ৰাভাৰ কৰ্মৰাজি সম্পৰ্কে বছৰে বছৰে বহুতো আলাপ আলোচনা হৈছে সভাঘৰৰ মাজে মাজে কাকত আলোচনীৰ পাতে পাতে। 1500 বিঘা মাটিৰ মালিকৰ সন্তান হৈও প্ৰাচুৰ্যৰে পৰিপূৰ্ণ এটা পৰিয়ালত জন্মগ্ৰহণ কৰা ৰাভাৰ আন্তৰিকতা আছিল চহা বোকা মাটিৰ মাজত জীৱন কটোৱাসকলৰ লগত। তেওঁ কৰ্মস্থলীও আছিল তেওঁলোকৰ লগত একেখন ক্ষেত্ৰতে। সেই বিষ্ণু ৰাভা জীয়াই থাকিব পৃথিৱীৰ প্ৰতিজন হালোৱা হজোৱা বনোৱাৰ অন্তৰে অন্তৰে। বিষ্ণু ৰাভা জীয়াই থাকিব, তেওঁ নমৰে। বিষ্ণু ৰাভা শংকৰদেৱৰো অনুগামী আছিল, গান্ধীজীৰো গুণগ্ৰাহী আছিল, আৰু সেই একেজন বিষ্ণু ৰাভাই সশস্ত্ৰ বিপ্লৱৰো বিশ্বাসী আছিল। শংকৰদেৱৰ মহত্বক বিকৃত ৰূপ দিয়া বৰ্তমানৰ সমাজখনৰ লগত বিষ্ণু ৰাভাৰ আদৰ্শৰ কোনো মিল নাছিল। সশস্ত্ৰ বিপ্লৱ, যিটো বিষয় আজিৰ প্ৰতিজন ব্যক্তিৰ বাবে আতংক, তাৰ পৃষ্ঠপোষকতা ৰাভাই কৰা নাছিল। হাতত আগ্নেয়াস্ত্ৰ লৈ বিলাসী বাহনত উঠি শান্তিপ্ৰিয় জনতাৰ সন্মুখত হুংকাৰ দিয়া আজিৰ বিপ্লৱীসকলৰ লগত ৰাভাৰ আছিল আকাশ পাতাল প্ৰভেদ। গান্ধীবাদৰ গুণ গাই থকা জালিয়াতি দুৰ্নীতিৰে চানি পৰা সমাজত বিষ্ণু ৰাভাৰ আদৰ্শ ধূলি হৈ উৰি গ'ল। তাৰ বাবে আমি আজি এই মহান দিনটোত লজ্জিত হোৱাৰ বাদে যে আৰু একো উপায় নাই। ৰবীন্দ্ৰ সংগীত গাই শান্তি নিকেতনৰ শ্ৰোতামণ্ডলীক বিষ্ণু ৰাভাই শিহৰিত কৰিছিল। আকৌ বিহাৰৰ দৰিদ্ৰ যুৱক ৰামনাথক শ্ৰমিক নেতাৰূপে গঢ়ি তুলিছিল। দৰঙৰ নেপালী গাঁৱত জাৱৰীয়া গীত গোৱা ৰাভাই কোচবিহাৰৰ ৰাজবংশীসকলৰ লগত, সীমান্তৰ ভুটীয়াসকলৰ লগতো সমান সম্প্ৰীতিৰে সহৃদয়তাৰে গঢ়ি তুলিব পাৰিছিল। অসমত পুনৰবাৰ তেনে ব্যক্তিৰ আৱিৰ্ভাৱ ঘটিবনে? অসমবাসীৰ জাতীয়তাবাদ পৃথকীকৃত হ'ল।
সামগ্ৰিকভাৱে কোনোজনে জাতীয়তাবাদৰ উকমুকনি নুঠায়, গঢ়ি উঠে গোষ্ঠীগত সাম্প্ৰদায়িক ভিত্তিত। বড়ো, ৰাভা, তিৱা, মিচিং প্ৰত্যেকেই আন্দোলন কৰিলে, চুক্তি কৰিলে আৰু স্বায়ত্তশাসিত হৈ নিজস্বভাৱে উন্নতিৰ কৃষ্টি সংস্কৃতি ৰক্ষাৰ চিন্তা কৰিলে। ৰাজনীতিৰ কুটিলতাই বৃহত্তৰ সমাজ গঠনৰ পৰিৱৰ্তে ক্ষুদ্ৰ জাতীয়তাবোধৰহে উন্মেষ ঘটালে। শোষণৰ পৰা মুক্তিৰ পথ বিচাৰি হাহাকাৰ কৰা সাধাৰণ জনতাক ৰাজনীতিক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰা হ'ল। বিষ্ণুৰাভাও ৰাজনীতিত জড়িত হৈছিল নিৰ্দলীয় প্ৰাৰ্থীৰূপে, বিধানসভালৈ নিৰ্বাচিত হৈ CPI দলত অন্তৰ্ভুক্তও হৈছিল। সাধাৰণ কৃষক, শ্ৰমিক, মধ্যবিত্তৰ বাবে কিবা কৰাটোৱেই আছিল ৰাভাৰ উদ্দেশ্য। পৃথিৱীৰ বিভিন্ন দেশৰ বিপ্লৱী মহান শিল্পীসকলে যি সত্য সাধনাত ব্ৰতী হৈছে, অসমত ৰাভাই তাকেই কৰি গৈছে। ৰাভাই হৃদয়ংগম কৰিছিল, যিমান দিন মানুহ শোষক আৰু শোষিতত বিভক্ত হৈ থাকিব, যিমান দিন সৰ্বমানৱৰ কল্যাণ বুলি একো নাথাকিব, শোষকৰ ধ্বংসৰ অবিহনে শোষিতৰ মুক্তি অসম্ভৱ। জংগী কৃষক আন্দোলন কৰা ৰাভাই অসমৰ বোকামাটিৰ গোন্ধেৰে গঢ়ি তুলিছিল এটি সুকীয়া সংস্কৃতিপূৰ্ণ মন, আৰু গঢ়ি তোলাৰ চেষ্টা কৰিছিল অন্যান্য অসমীয়াসকলকো তেনে এটি মনৰ গৰাকী কৰি। সেয়েহে কিজানি 12-13 বছৰীয়া হোৱাৰে পৰা ডক্টৰ ভূপেন হাজৰিকাক চাইকেলৰ আগত বহুৱাই লৈ বিষ্ণুৰাভাই চাহবাগানৰ বনোৱা লাইনৰ মাজে মাজে মাদলৰ চেৱৰ তালে তালে, কোনোবা আওহতীয়া বোকা পানীৰে ভৰা কছাৰী গাঁৱৰ চোতালে চোতালে। ডক্টৰ ভূপেন হাজৰিকাই সোঁৱৰণি মোৰ ৰাঙলী জীৱনৰ কোনোবাখিনিত লিখিছিল, ৰাভাই কছাৰী গাঁৱত তেওঁক গাহৰিৰ মাংস খাবলৈ দিছিল, লাও পানী খাবলৈ দি কৈছিল, খা, তেতিয়াহে সংস্কৃতি শিকিবি। এয়া আছিল ৰাভাৰ মানুহৰ লগত মানুহৰ সম্বন্ধ গঢ়াৰ প্ৰয়াস। কৃষ্টি সংস্কৃতিৰ প্ৰতিচ্ছবি তেওঁ দেখিছিল মেহনতি জনতাৰ কপালৰ ঘাম আৰু ৰক্তৰ প্ৰবাহত। বিষ্ণুৰাভাৰ মৃত্যুত ডক্টৰ ভূপেন হাজৰিকাই কৈছিল, তোমাৰ নামৰ আগত আমি চন্দ্ৰবিন্দু নিলিখোঁ, কাৰণ তোমাৰ মৃত্যু হোৱাটো আমি মানি লোৱা নাই, কিন্তু এনেকৈ আমি বিষ্ণুৰাভাক কিমান দিন জীয়াই ৰাখিম? মহানগৰৰ ঊৰ্ধ অট্টালিকাৰ বিলাসপূৰ্ণ জীৱন অতিবাহিত কৰি চৰকাৰী সন্মানেৰে বিভূষিত হৈ সৰ্বসাধাৰণৰ কষ্টোপাৰ্জিত ধনৰ ওপৰত কৃষ্টি সংস্কৃতি জীয়াই ৰখা শিল্পীসকলে ৰাভাৰ গুণানুকীৰ্তন কৰা দ্বিধাবোধ নকৰেনে? জীৱনকালত ৰাভাই পাইছিল কি? চৰকাৰী পৰোৱানা শিৰত লৈ অজ্ঞাতবাস, তেজপুৰৰ ৰাজপথত কঁকালত পঘাৰ বান্ধ লৈ আৰক্ষীৰ পাছে পাছে যাত্ৰা, আৰু যে কিমান কি! কিন্তু ৰাভাৰ লগত আছিল সৰ্বহাৰাৰ অন্তৰৰ সৰ্বোৎকৃষ্ট মৰম, চেনেহ, আন্তৰিকতা। সেয়েহে ৰাভাৰ নিজৰ বিশ্বাস আছিল তেওঁ নমৰে, আমাৰো বিশ্বাস ৰাভা জীয়াই থাকিব সৰ্বহাৰাৰ অন্তৰে অন্তৰে। ধন্যবাদ।